আপনি কি করবো, আপনার ভাষণটো আমি রাইজক শুনাব লাগবে। আপনার মা বিরুদ্ধে যেখানে আপনি মাক চর্চা করা অভিযোগ কি সত্য? মাক আপনি মানসিক রোগী বনাইছিল বলে অভিযোগ উঠেছে, কি কব? মাক আপনি সঁচাক মানসিক রোগী সজাইছিল নাকি? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হ'ল? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হৈছে, কি ক'ব? কেনেকৈ সম্ভৱ হৈছে আপুনি কিবা এটাতো কওক, কিবা এটাতো কওক, কেনেকৈ সম্ভৱ হৈছে? এইটোতো এক প্ৰকাৰ অসম্ভৱ এগৰাকী এছ চি এছ অফিচাৰৰ বাবে। আপুনি আপোনাৰ ভাৰচনটো কওক, এনকোৱাৰী চলি আছে বুলি গম পাওঁ। মৰিগাঁৱত আপোনাৰ কিবা সম্পত্তি আছে বুলি ওলাইছে, কিমান সঁচা? আপোনাৰ যিখিনি কথা কৈছে বাইদেউ, আপুনি কিবা এটাতো উত্তৰ দিয়ক। আপোনাক যিহেতু ইণ্টাৰগ্ৰেশ্যন কৰিবলৈ এগৰাকী এছ চি এছ বিষয়া আপুনি জানে, এতিয়া আপুনি কি ক'ব? আপোনাৰ ভাষণটো আমি ৰাইজক শুনাব লাগিব। আপোনাৰ মাৰ বিৰুদ্ধে যিখিনি আপুনি মাক চৰ্চা কৰা অভিযোগ কিমান সত্য? মাক আপুনি মানসিক ৰোগী বনাইছিল বুলি অভিযোগ উঠেছে, কি ক'ব? মাক আপুনি সঁচাকৈ মানসিক ৰোগী সজাইছিল নেকি? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হ'ল? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হৈছে, কি ক'ব? কেনেকৈ সম্ভৱ হৈছে আপুনি কিবা এটাতো কওক, কিবা এটাতো কওক, কেনেকৈ সম্ভৱ হৈছে? এইটোতো এক প্ৰকাৰ অসম্ভৱ এগৰাকী এছ চি এছ অফিচাৰৰ বাবে। আপুনি আপোনাৰ ভাৰচনটো কওক, এনকোৱাৰী চলি আছে বুলি গম পাওঁ। মৰিগাঁৱত আপোনাৰ কিবা সম্পত্তি আছে বুলি ওলাইছে, কিমান সঁচা? কি ক'ব? আপোনাৰ যিখিনি কথা কৈছে বাইদেউ, আপুনি কিবা এটাতো উত্তৰ দিয়ক। আপোনাক যিহেতু ইণ্টাৰগ্ৰেশ্যন কৰিবলৈ এগৰাকী এছ চি এছ বিষয়া আপুনি জানে, এতিয়া আপুনি কি ক'ব? আপোনাৰ ভাষণটো আমি ৰাইজক শুনাব লাগিব। আপোনাৰ মাৰ বিৰুদ্ধে যিখিনি আপুনি মাক চৰ্চা কৰা অভিযোগ কিমান সত্য? মাক আপুনি মানসিক ৰোগী বনাইছিল বুলি অভিযোগ উঠেছে, কি ক'ব? মাক আপুনি সঁচাকৈ মানসিক ৰোগী সজাইছিল নেকি? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হ'ল? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হৈছে, কি ক'ব? কেনেকৈ সম্ভৱ হৈছে আপুনি কিবা এটাতো কওক, কিবা এটাতো কওক, কেনেকৈ সম্ভৱ হৈছে? এইটোতো এক প্ৰকাৰ অসম্ভৱ এগৰাকী এছ চি এছ অফিচাৰৰ বাবে। আপুনি আপোনাৰ ভাৰচনটো কওক, এনকোৱাৰী চলি আছে বুলি গম পাওঁ। মৰিগাঁৱত আপোনাৰ কিবা সম্পত্তি আছে বুলি ওলাইছে, কিমান সঁচা? কি ক'ব? আপোনাৰ যিখিনি কথা কৈছে বাইদেউ, আপুনি কিবা এটাতো উত্তৰ দিয়ক। আপোনাক যিহেতু ইণ্টাৰগ্ৰেশ্যন কৰিবলৈ এগৰাকী এছ চি এছ বিষয়া আপুনি কৰিবলৈ এগৰাকী